Hello guys, কি খবর? আশা করো সকলোৰে একেবাৰে ভালে। মোৰো ভাল আৰু সকলোকে ভালে হৈ থাকিব। গাইস আজি আমি গৈ আছো কাকিন কেমেক চাবলৈ। এইফালে মোৰ দাদাজনে গৈছে। ৰৈ আছে দাদাজন। গাইস কিবা এটা অসুবিধাৰ কাৰণে ভিডিঅ' দিব পৰা নাছিলোঁ। গাইস এতিয়াৰ পৰা কণ্টিনিউ ভিডিঅ' আহি থাকিব। গাইস এতিয়া বলক কাকিন কেমেক ওলাই। তো হাই হেল্ল' নমস্কাৰ, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলোৰে খবৰ ভালেই, মোৰো ভাল আৰু ভৱিষ্যতলৈকে ভালেই হৈ থাকিব। তাৰেই কামনা কৰি মোৰ এই নতুন এটি ব্লগটোলৈ স্বাগতম জনাইছোঁ। আজি আমি গৈ আছোঁ কাংগিন কিমাং চাবলৈ। আমাৰ ওচৰতে হৈছে কাংগিন কিমাং গণ, বেঙেনাৱৰা মাছখোৱাত হৈছে। গাইজ ভিডিঅ'টি ষ্টাৰ্ট কৰাৰ আগতে আপোনালোকক সৰু এটা ৰিকুৱেষ্ট কৰিব বিচাৰিছোঁ। যদি মোৰ চেনেলটো নতুনকৈ আহিছে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি বাহিৰত থকা বেলেগ কিন্তু অল নটিফিকেশ্যন কৰি দিব আৰু ভিডিঅ'টো কণ্টিনিউ চাই থাকক। এতিয়া মই পাইছোঁহি দেৱীয়া চাৰিআলি, সেইফালে মাছখোৱা চাৰিআলি, আমি সেইফালে যাম বেঙেনাৱৰা। গাইছ আহি আহি পাই গ'লোহি কাংকান চাৰিআলি। গাইছ ফাইনেলি আহি পালোঁ, ভিতৰত যামনে? কাৰ্পুন পুলি এম নাম জেগা কলো বুঝি গুতিন চুকাম বলুক স্মৃতি সুপা কিনলা তুম যে কার্পুন পুলি দে দৌলুর আমিন দে আপোনালোকে তাৰ চেনেলটো ভাল পালে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। নামটো জেকে কি মিক্স অল ইংলিছ, জেকে মিক্স অল ইং অল ল্যাংগুৱেজ অল ল্যাংগুৱেজ। তো লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। থ্যাংক ইউ ব্রো, থ্যাংক ইউ। চেনেলৰ নাম কৈ দিয়া, চেনেলটো দেখাই দিয়কচোন, এটো দেখাই দিয়া। তো গাইস ছাবস্ক্রাইব কৰি দিব, এনেকুৱা লাগিছে ভাই, বহুত ভাল লাগিছে।
একদম ভাল জায়গা দাদার গাইস রাতি হইছে হি আজি সিঙ্গার আহিব কইছে ইয়াত গাইস ইয়াতে আজি থাকিম ঘরন না যাও জি হয় দেখা যাব কন্টিনিউ ভিডিওটো চাই থাকিব গাইজ এতিয়া ভিতৰত যাম যাওঁনে গাইজ এতিয়া পেচেণ্টটো চলি আছে Thank you.
Jadi, tuh kayak kau aja.